उड़ीसार बयन शिल्पर उत्कृष्ट निदर्शन दांगी धरा तायरु दाई शिल्पकर्म से सुवर्णपुर शिपिनीसकलर एक शिल्पकर्म। सुवर्णपुरक बंधकला अर्थात तायरु दाई पद्धतिर जन्मस्थान बुली गण्य करा हय, जिये देशप्रेमर गीत गाय। रंगीन सूतारे तैयार करा निखुत शिल्पकर्म सचाकये प्रशंसनीय। কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈ ভাৰতৰ মানচিত্ৰখন সুন্দৰকৈ বৈ উলিয়াইছে এখন শাৰীত। মানচিত্ৰৰ সৈতে দেশৰ 28খন ৰাজ্যৰ নাম শাৰীখনৰ আচলত তুলি ধৰা হৈছে। লগতে শাৰীখনৰ পাৰিও বোৱা হৈছে মিহি সূতাৰে। সমাজত কৃষকসকলৰ গুৰুত্বৰ কথা উল্লেখ কৰি শাৰীখনত জয় জোৱান জয় কিষাণ শীৰ্ষক আৰু মই মোৰ ভাৰতক ভাল পাওঁ আদি দেশপ্ৰেমমূলক শ্লোগানো সুন্দৰকৈ তুলি ধৰা হৈছে। শাৰীখনত এই সকলোবোৰ বস্তু সুন্দৰকৈ সজাই তুলিছে সুবৰ্ণপুৰ জিলাৰ ডুংগুলিপাৰীৰ চাহালা গাঁৱৰ তাই আৰু দাই শিপিনী ঈশ্বৰ মেহেৰে। তেওঁৰ পৰিয়ালৰ সদস্যসকলে তেওঁৰ অনন্য কল্পনাক বাস্তৱ ৰূপ দিয়াত সহযোগিতা আগবঢ়াই আহিছে। আনহাতে তেওঁৰ এই অসাধাৰণ প্ৰচেষ্টাক যথেষ্ট প্ৰশংসা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে। নোৱা কৰিবলৈ চেষ্টা কৰিছোঁ যেনেকৈ কি আজ্ঞা আমাৰ সম্বলপুৰী শাড়ী আছে, যেনেকৈ আমি ভাৰত মাতাৰ মানচিত্ৰ আছে, তাৰ সাগে 28টা ৰাজ্যৰ নাম আছে, 28টা ৰাজ্যৰ মেপ বি আছে, আৰু সেইটো আজ্ঞা ছোট মেছেজটো বি দিয়া হৈছে, যেনেকৈ আজ্ঞা জয় জৱান জয় কিষাণ বুলি লিখা হৈছে, আৰু সেইটো আজ্ঞা আই লভ মাই ইণ্ডিয়া বুলি লিখা হৈছে। আজ্ঞা শাড়ীটা তৈরি করবার বহুত টাইম লাগিছে, মাসে টাইম লাগিছে শাড়ি। ওড়িশার সম্বলপুরী শাড়িটা মানে বহুত পছন্দ করছেন নারী মানে, আর এটা গোটে বান্ধকলা হিসাবে তৈরি হচ্ছে। কারিগর মানে বিভিন্ন প্রকার আকৃতি দৌছন মন্দির মসজিদ এসবকে বিভিন্ন প্রকার ফুল জাতীয় পশু পক্ষী দিয়ে সে শাড়ি মানে তৈরি করছেন, যেটাকে অতি সুন্দর ভাবে তৈরি করছেন। আর সেটা খালি আমার সোনপুরের নাই ওড়িশার নাই, সেটা দেশ বিদেশের সবুড়ে বহুত খ্যাতি লাভ করছে। মহিলা মানে সেটা পিঁধুছেন, পিঁধিকি দেহকে বহুত ভাল লাগুছে, আরাম লাগুছে। এই শাড়িখন প্রস্তুত করবলৈ কোনো রাসায়নিক পদার্থ অথবা যন্ত্রপাতি ব্যবহার করা হওয়া নাই। বিশেষ ডিজাইনৰ এই শাড়ীখন প্ৰাকৃতিক ৰঙেৰে তৈয়াৰী মিহি সূতাৰে হস্ততাঁতত বোৱা হৈছে। যিহেতু এই শাড়ীখন সম্পূৰ সূতাৰ পৰা তৈয়াৰ কৰা হৈছে, সেয়েহে শাড়ীখন অতি কোমল আৰু পিন্ধিবলৈ আৰামদায়ক। যদিও এই আকৰ্ষণীয় শাড়ীখনৰ যথেষ্ট চাহিদা আছে, তথাপিও ঈশ্বৰ মেহেৰে শাড়ীখন 15-20 হাজাৰ টকা দৰত বিক্ৰী হ'ব বুলি আশা প্ৰকাশ কৰিছে। পুৰ বান্ধ শিল্পী মানে সবুবেলে বান্ধ কলাৰ নিজৰ উৎকৃষ্ট প্ৰতিপাদন কৰি আছিছে, এবং সমগ্র ভারতবর্ষে যদি দেখা বলে সূক্ষ্মর সূক্ষ্মতর বান্ধ শিল্প হচ্ছে সোনপুরর। ইনর বান্ধ শিল্পী মানে কোনসি গ্রাফর সাহায্য নাই নিয়ে নিজের মানসিক শক্তি বলরে নিজের কল্পনা শক্তি বলরে সেমানে প্রস্তুত করে পারছেন অতি ডেলিকেট অতি সূক্ষ্ম বান্ধ, এবং তার আউথরে সেটাকে প্রমাণিত করেছেন ঈশ্বর কুমার মেহে। 5 মিটার দৈর্ঘ্যর এই পাতর হাড়িখনত তুলি ধরা প্রতিখন ছবিয়ে কলাসুলভ কামর ক্ষেত্রত উড়িষ্যার নিপুণতার কথা প্রমাণিত করেছে। যদি এই অনন্য শিল্পকর্মই স্বীকৃতি লাভ করে তেন্তে রাজ্যখনৰ শিপিনীসকলে সকলো ঠাইতে তেওঁলোকৰ শিল্পকর্মৰ আৰ্হি প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। নেশ্যনেল ডেস্ক ৰিপৰ্ট, ইটিভি ভাৰত অসম।